হাই গাইজ, কি খবৰ? আশা কৰোঁ আপোনালোক সকলো ভালে আছে। মই প্ৰিয়ংকাই আপোনালোক সকলোকে মই অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। টাইটেল আৰু থাম্বনেইল চাইটো গম পাইছে যে ক'ত যাই আছোঁ, তেনেহ'লে ব'লক গৈ থাকোঁ। ফাইনেলি আমি আহি পালোঁ আঞ্চলিক বিজ্ঞান কেন্দ্ৰ মানে ছায়েন্স মিউজিয়ামলৈ। এতিয়া টিকেট কাটি ল'লোঁ। টিকেটত এজনৰ 40 টকাকৈ আৰু 5 বছৰৰ তলত হ'লে টিকেট নালাগে। এতিয়া ব'লক ভিতৰলৈ গৈ থাকোঁ। ভিতৰত সোমাই দেখিছেনে ইমান ধুনীয়া এখন ফুলনি। ইয়াত বিভিন্ন ধৰণৰ ফুল ফুলি আছে আৰু সেইখন ফাইটাৰ জেট হয়, বহুত বছৰ পুৰণি। বাহিৰৰ পৰিৱেশটো সঁচাকৈ বহুত বেছি ধুনীয়া। বিভিন্ন ধৰণৰ গছ গছনিও আছে ইয়াত। আৰু এইফালে এইটো হৈছে বতৰ কেন্দ্ৰ। আৰু এতিয়া ব'লক ভিতৰলৈ গৈ থাকোঁ। ভিতৰত কি আছে সকলোখিনি দেখাই আছোঁ। এইটো এটা জলপৰী। এই কলহটোৰ তলত এনেকৈ হাতখন ৰাখিলে ইয়াৰ পৰা অট'মেটিক পানী ওলাই আহে। আৰু ইয়াত ল'ৰা ছোৱালীসকলৰ খেলিবৰ কাৰণে বিভিন্ন ধৰণৰ বস্তু আছে।
আছে ঘোঁৰাৰ ওপৰত এজন মানুহ এইটো ঘূৰাই দিলে ঘোঁৰাটো দৌৰি থকা যেন লাগে চালোঁ এতিয়া বাহিৰত যাওঁ বাহিৰত কি আছে বাহিৰৰখিনি আপোনালোকক দেখাই আছোঁ সেইটোটা নামকেইটা চাই যোৱা নামকেইটা চোৱা টাইগাৰ চেক ফিছ ডিস্কাছ মাছ না নাম শুনিছে ডিস্কাছ এইফালে এইফালে কাৰ্প মাছ কাৰ্প ফিছ এইটো চোৱা এইফালে চোৱা ফিছ এৰুৱান এৰুৱান অস্কাৰ মাছ অস্কাৰ ফিছ গোল্ড ফিছ
এৰুৱান কি এৰুৱান এৰুৱান অস্কাৰ মাছ অস্কাৰ ফিছ গ'ল্ড ফিছ গ'ল্ড এই খলিহনা মাছ চোৱা কিমান অঁ পুঠি খলিহনা যে সেয়া এইফালে পুঠি খলিহনা যে মাছ থাকে সেয়া পুঠি খলিহনা আৰু এইফালেও আছে হা এয়া দেখিছা কিমান ডাঙৰ মাছ ধৰিছিল কান্দুলি মাছ এইটো আমিতো দেখাই পাই থাকোঁ ন কান্দুলি মাছ দেখা পোৱা নাই সেই কান্দুলি মাছ দেখা নাই এই চিতল মাছ দেখিছে নাই চিতল মাছটো দেখা অঁ মুখখন তেনেকুৱাই ভাটৌ মাছ এইটো পেৰট ফিছ এঞ্জেল ফিছ এলিগেটৰ ফিছ এলিগেটৰ এলবিনো হাংগাৰ মাছ হাংগাৰ এলবিনো হাংগাৰ ফিছ এলবিনো হাংগাৰ ফিছ এলবিনো হাংগাৰ ফিছ এইটো ফিডাৰ ফিছ ফিডাৰ বুজিছা পুঠি মাছ পুঠি মাছটো দেখিয়ে থাকোঁ আমি ন সেইবিলাক চোৱা ডলফিন ৰাখিব নোৱাৰে নহয় এই চোৱা ফিছত কি থাকে হোৱাট ইজ ফিছ ছায়েন্স মিউজিয়ামটো যদি গোটেইখিনি দেখাব যাওঁ তেতিয়াহ'লে এটা ভিডিঅ'ত বহুত বেছি দীঘল হৈ যায় সেইকাৰণে দুটা পাৰ্ট কৰি দেখাম আজিৰ পাৰ্টটো এইখিনিতে সামৰিছোঁ কেনেকুৱা পাইছে জনাব আৰু আপোনালোকেও ছায়েন্স মিউজিয়াম আহিব পাৰে ইয়াত আহিলে বিভিন্ন ধৰণৰ কথা জানিব পাৰিব বিশেষকৈ ষ্টুডেণ্ট বা সৰু সৰু ল'ৰা ছোৱালীসকলৰ বাবে বহুত বেছি ভাল আৰু ডাঙৰখিনিৰ বাবেও ইয়াত জানিব লগা বহুত বেছি কথা আছে সকলোৱে আহিব পাৰে তেনেহ'লে আজিলৈ আহিছোঁ বাই বাই